কবিতার শিরোনাম ভাওরিয়া। হেৰো ভাওরিয়া বন্ধুহত, তহত বাৰু কুশলে আছনে? তহতলৈ বৰকৈ মনত পৰেও, ভাও কৰিবলৈ নাপায়। তহত ভাগি পৰিছ নেকি? ভাগি নপৰিবি, কাৰণ আমি ভাওৰিয়া। সাতোটা বৰ্ষবাহৰ মূল ভাওনাৰ ভাৰ কান্ধে লৈ দাস্যভাৱেৰে ভক্তি ৰস দিয়া আমি ভাওৰিয়া। নৱদা ভক্তিৰ নগছি বন্তিৰে সভাঘৰৰ অগ্নিগড় অলংকৃত কৰা, তাপে উজ্জ্বলিত কৰা আমি ভাওৰিয়া। গুৰুবাদ্যলৈ গানিকা কৰি সপ্ত বৈকুণ্ঠ চৈতন্য কৰা স্থানত সদেহে প্ৰৱেশ কৰা আমি ভাওৰিয়া। এবাৰ ভাবি চাবি, মানুহে ঈশ্বৰক বিচাৰি হাবাথুৰি খায়, কিন্তু ঈশ্বৰে স্বলীলা চাবলৈ দৰ্শক ৰূপে আমাৰ সন্মুখত অৱস্থান কৰে। ইমান ভাগ্যশালী আমি ভাওৰিয়া। নিজ ইন্দ্ৰিয়ক বশ কৰি সমগ্ৰ ৰজনী ভাওনাতেই নিজকে বিলীন কৰি দিয়া আমি ভাওৰিয়া। ভাগি নপৰিবি, বিতক্ষংকাৰৰ নিনাদবোৰে হৃদয়ত খুন্দা মাৰি আমাক খুব প্ৰতীক কৰা সময়বোৰ এবাৰ মনত পেলাবিচোন। চৌঘৰৰ ভিতৰত হাঁহি ধেমালিৰে মেল মৰা সময়বোৰ পাহৰি নাযাবি। প্ৰৱেশৰ আগত হাত ভৰি বুকু কমা সময়বোৰ পাহৰি নাযাবি। দৰ্শকৰ হাত চাপৰিৰে দুগুণ উৎসাহ দিয়া মুহূৰ্তবোৰলৈ এবাৰ মনত পেলাবিচোন। ক্ষন্তেকীয়া আন্ধাৰৰ ভয়ত নিজকে আঁউসীৰ কোলাত তুলি নিদিবি। ঈশ্বৰে সুযোগ দিছে, আন্ধাৰৰ সতে যুঁজি শক্তিশালী কৰি ল তোৰ দুবাহু, কাৰণ আমি সেই গধুৰ সাজযোৰ আকৌ পিন্ধিব লাগিব। নাচিব লাগিব, হাঁহিব লাগিব, কান্দিব লাগিব। অভিনয়েৰে সকলোৰে মন জয় কৰিব লাগিব। জানি লবি, গুৰুজনাৰ আদৰ্শৰে নিজৰ লগতে ৰাইজকো উদ্ধাৰ কৰিব লাগিব, কাৰণ আমি ভাওৰিয়া। হাজাৰজনৰ মন জয় কৰা, সমূহৰ হৃদয়ত ঠাই পোৱা, দুখতো হাঁহি আনক আনন্দ দিয়া এজন ভাওৰিয়া। ধন্যবাদ।